হ্যালো ফ্রেন্ডসকল, আজি আকৌ আহিছো এখন পবিত্ৰ ধৰ্মস্থানলৈ। আজি আপোনালোকক লৈ গৈ আছো, আপোনালোকে গেছ কৰক খাদ্যখৰ কি হয়। সো গেছ কৰিব পৰা নাই যদি মই কৈছো ফ্রেন্ডসকল, এয়া হ'ল অসমৰ কামৰূপ জিলাৰ হাজোৰ গৌৰাচল পাহাৰত অৱস্থিত মুছলমানসকলৰ পবিত্ৰ ধৰ্মস্থান পোৱা মক্কা। হয় ফ্ৰেণ্ডসকল, এতিয়া আমি আগবাঢ়ি গৈ আছোঁ পোৱা মক্কালৈ। দেখিছে আপোনালোকে অকোৱা পকোৱা ৰাস্তাৰে আগবাঢ়ি গৈ আছোঁ, খুবেই অকোৱা পকোৱা ৰাস্তা। পাহাৰৰ ওপৰলৈ উঠি যাব লাগে, খুব হাই এই পোৱা মক্কাৰ ধৰ্ম স্থান। চ' ফ্ৰেণ্ডসকল, বলক আমি আগবাঢ়ি গৈ থাকোঁ। ফ্ৰেণ্ডসকল, আজি আহি পাইছোঁ এখন ধুনীয়া ঠাইলৈ, আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এয়া আহি পাইছোঁ হাজো, এয়া হাজোত আহি পাইছোঁ। চ' হাজোৰ এই পবিত্ৰ স্থানত আপোনালোকক দেখুৱাব চেষ্টা কৰিম এটা সুন্দৰ ভিডিঅ'। চ' লেটছ ফ্ৰেণ্ডসকল আগবাঢ়ি যাওঁ ঠাইডোখৰলৈ। এয়া দেখিবলৈ পাইছে ফ্ৰেণ্ডসকল, খুব সুন্দৰ এক পৰিৱেশ, সুন্দৰকৈ দোকানবোৰ আছে। ইছলাম ধৰ্মৰ এই পবিত্ৰ স্থানডোখৰত আমি আহিবলৈ পাই খুবেই সৌভাগ্যৱান হৈছোঁ। এয়া সম্ভৱ হৈছে আমাৰ ভাইটিৰ বাবে, ভাইটিয়ে লৈ আহিল। খুব ওখ পাহাৰ, চ' বলক চাওঁ আমি। অসমৰ কামৰূপ জিলাৰ হাজোৰ গৌৰাচল পাহাৰত শিখৰত অৱস্থিত এই পোৱা মক্কা মুছলমানসকলৰ পবিত্ৰ ধৰ্মস্থান। চুফী সাধক শেখ জালাউদ্দিন ওৰফে গিয়াছুদ্দিন আউলিয়াই কেইবাজনো আউলিয়াক লগত লৈ ইয়াত ইছলাম ধৰ্মৰ বাণী প্ৰচাৰ কৰিছিল। তেওঁৰ মৃত্যুৰ সেই স্থানত তেওঁৰ মাজাৰ প্ৰতিষ্ঠা কৰা হয়। ইয়াত পোৱা এক ফাৰ্চী লিপিমতে মোগল সম্ৰাট শ্বাহজাহানৰ ৰাজত্বকালত প্ৰায় 1657 চনত লুৎফুল্লাহ চিৰাজীয়ে পোৱা মক্কাৰ মছজিদ নিৰ্মাণ কৰিছিল বুলি কোৱা হয়। ফ্ৰেণ্ডসকল, জনশ্ৰুতি মতে মক্কাৰ এপোৱা মাটি আনি পোৱা মক্কা নিৰ্মাণ কৰা হৈছিল। হাজোৰ গৌৰাচল মছজিদ স্থাপন কৰি দোৱা কৰাৰ সময়ৰে পৰা পোৱা মক্কাৰ নামৰ উৎপত্তি হয় বুলি কোৱা হয়। ইয়াৰ লগতে ইছলাম ধৰ্মাৱলম্বীসকলে পোৱা মক্কা দৰ্শন কৰিলে ছৌদি আৰবৰ পবিত্ৰ নগৰী মক্কা দৰ্শনৰ এক চতুৰ্থাংশ পুণ্য লাভ কৰে বুলি বিশ্বাস কৰে। ই হাজোৰ পঞ্চতীৰ্থৰ অন্যতম আৰু উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ পবিত্ৰ ইছলাম ধৰ্মৰ উপাসনাস্থলী। প্ৰতি বছৰে অসমৰ তথা ভাৰতৰ পৰা ইয়ালৈ তীৰ্থযাত্ৰাৰ আগমন হয়। প্ৰতি বছৰে ফেব্ৰুৱাৰী মাহত
ইয়াত সুফী সন্ত হজরত শাহ সুলতান গিয়াসুদ্দিন বা শেখ জালাউদ্দিনৰ মৃত্যুতিথি পোন্ধৰ দিনীয়াকৈ উৰুচ উৎসৱ পালন কৰা হয়। উৰুচ উৎসৱত সুফী গীত জিকিৰ আদি গাই আল্লাহ আৰু ইছলাম ধৰ্মৰ বাণী প্ৰচাৰ কৰা হয়। উৰুচ উৎসৱৰ সময়ত পুৱা মক্কাত মেলাও বহে। এয়া দেখুৱাই দিছো কিমান ধুনীয়া এয়া পুৱা মক্কা ঠাইডোখৰ। এইফালে ৰান্ধনি ঘৰ আছে, এইফালে পাইছে এয়া অসংখ্য মানুহ আছে। চ' ফ্ৰেণ্ডছসকল, আজি পুৱা মক্কাৰ এই ভিডিঅ'টো আপোনালোকৰ ওচৰত আগবঢ়ালোঁ। চ' আপোনালোকে এই ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয়কৈ জনাব, আৰু এনেকুৱা ধৰণৰ ধৰ্মস্থান আৰু পৰ্যটকথলীবোৰ মোৰ চেনেলৰ জৰিয়তে আপোনালোকে পাই থাকিব। চ' আপোনালোকে মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই, কাইণ্ডলি ছাবস্ক্ৰাইব কৰি ল'ব। লগতে মোৰ এই প্ৰচেষ্টাবোৰৰ বাবে আপোনালোকে কিছু সঁহাৰি জনাই আপোনালোকৰ বন্ধুবৰ্গলৈ মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাৰিব। চ' ফ্ৰেণ্ডছসকল, আকৌ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ।